বিশ্ব খনিকৰ বিশ্বকৰ্মা বিশ্ব খনিকৰ আৰাধনাৰ দিন আজি মংগল মংগলি শিৱে সৰ্বাধি সাধিকে শৰণ্যতম বাহনখনৰ অপায় অমংগল নাশৰ কামনা ভক্তসকলৰ ভাদ আৰু আহিনৰ সংক্ৰান্তিৰ বিন্দুত ধৰ্মীয় পৰম্পৰা আৰু আধ্যাত্মিকতাৰ উপাসনাৰে উজ্জীৱিত হ'ল চৌদি বিশ্বকৰ্মা পূজাৰ দিনা চৌদিশে উৎসাহ ভৰা ব্যস্ততা সকলোৱে পূজাৰ আগদিনাই ধুই পখালি চাফ চিকুণ কৰিলে নিজৰ নিজৰ যান বাহন হ'ব সজাই পৰাই তোলা হ'ল বিশ্বকৰ্মা মণ্ডপ হ'ব এয়া নগাঁও আৰক্ষীৰ অস্ত্ৰ পূজা নগাঁও আৰক্ষী চাৱনীত আয়োজিত বিশ্বকৰ্মা পূজাত পৰম্পৰাগতভাৱে আৰক্ষীৰ লোকসকলে বিশ্বকৰ্মাৰ বেদীৰ তলত সেৱা জনাই চাৱনীটোৰ একাংশ অস্ত্ৰো কৰে পূজা অৰ্চনা উপস্থিত পুৰোহিতৰ বেদমন্ত্ৰ উচ্চাৰণে এক গুৰুগম্ভীৰ পৰিৱেশৰ সূচনা কৰিলে অস্ত্ৰ পূজাৰ থলী গৌরী নারায়ণী নমস্তুতে সর্বে সুখিন সন্তু সর্বাসন্তু নিরাময় সর্বে ভদ্রানি পৈসন্তু মহাপশ্বরী ওম জয়ন্তী মঙ্গলাকালী ভদ্রাকালী কপালিনী দুর্গা শিবা কুমারধাত্রী তথা সহনমস্ত হে প্রভু আরক্ষী ব্যবহার করা যান বাহন সমূহরও পূজা সমাপন করা হয় অস্ত্রপূজার সমান্তরালভাবে সততে আরক্ষীর লোকসকলে হাতে হাতে লই থাকা মারণাস্ত্র সমূহর পর যাতে কোনো অমঙ্গলের সূচনা নকরে তার বাবে বিশ্বকর্মার মৃন্ময় মূর্তির সম্মুখত আঁঠু ললে আরক্ষীর লোকসকলে বছর বছর ধরে চলি আছে ইয়াত আমার সকল আরক্ষীবৃন্দ আর কর্মী সকলে মিলি আমার এস পি স্যার লগত থাকি তেনেকে আমি পূজা ভাগ বছর বছর ধরে আমি জন্ম হওয়া আগর পর ইয়াত পাতি আছে বলে আমি গম পাও এয়া ডি ওয়াই 365 শিবসাগরের উজনি সময় ব্যুরো কার্যালয় আরম্ভপূর্ণ অনুষ্ঠানের মাজে এইদরে উদযাপন করা হল শ্রী শ্রী বিশ্বকর্মা পূজা ভাগী পুয়া পুরোহিতর মাঙ্গলিক মন্ত্র উচ্চারণের মাজে আরম্ভ হয় পূজা অর্চনা পূজা অর্চনার সমান্তরালকৈ কার্যালয় প্রাঙ্গন মুখরিত হয় দিহা সম্রাট তথা লোকসঙ্গীতর সাধক কমলা গগৈর নাম কীর্তনরে হরিনামৰ অমিয়া মাধুৰীত প্ৰাণ পাই উঠিল ডি ৱাই 365ৰ উজনি সময় কাৰ্যালয় সাংস্কৃতিক নগৰী তেজপুৰতো দেৱমন্ত্ৰ আৰু হৰিনামেৰে মুখৰিত হৈ পৰিল কল কাৰখানা অফিচ কাছাৰীত বিশ্ব খনিকৰ বাবা বিশ্বকৰ্মাৰ পূজা অৰ্চনা কৰি বছৰটোৰ মংগল কামনা আৰু সকলোৱে এই বিশ্বকৰ্মা পূজালৈ আমাৰ বাট চাই থাকে কাৰণ এই বিশ্বকৰ্মা পূজাৰ পিছতে আমাৰ বানপানীৰ সমস্যা অলপ কমি আহে আৰু এই পূজাৰ দিনলৈকে আমি সকলোৱে বাট চাই থাকোঁ আৰু অন বছৰতে এই বছৰ আমি গোটেই সকলো বিষয়া কৰ্মচাৰী লগ হৈ ইয়াত বিশ্বকৰ্মা পূজা পাতিলোঁ সকলোকে বিশ্বকৰ্মাৰ শুভেচ্ছা জনাইছোঁ কলিয়াপুৰৰ জখলা বন্ধা নমো বুদ্ধ ট্ৰেভেলছত সম্পূৰ্ণ জাতীয় সাজ পোছাকত স্থাপন বিশ্বকৰ্মা পূজাৰ মূৰ্তি পূজাৰীৰ মন্ত্ৰ স্মৰণৰে উখল মুখল পূজাথলী এয়া গৌৰীপুৰৰ ক্ষেত্ৰীয় উপসংমণ্ডল লোকনিৰ্মাণ বিভাগৰ কাৰ্যালয় ধুবুৰী আৰক্ষী চাউনীৰ পূজা মণ্ডপৰ দৃশ্য বিশাল আয়োজনেৰে চলিছে বিশ্ব খনিকৰৰ আৰাধনা